My dear viewers and learners, welcome, namaskar. Aji e video to jogedi ashtam shrenir gonit pathyapothir adhyay 3 chaturbhuj anurhani 3.1 or question number 1 aru 2 samadhan kori bujhai diyar chesta kara hoise. Iyar agor part 1 ot definition homo ba introduction anurhani 3.1 Question number 1. Nimnolikhito bohubhujbur aka. Number 1 is uttol horobhuj. Number 2 is obotol haptobhuj. Number 3 is obotol panchobhuj. Number 1 or 1 to amak ekbar dichilo uttol horobhuj. Horobhuj mane ki? Ji bohubhujor bahur sankha 6 dal. Yat AB, BC, CD, DE, EF, ar FA ba A. Yet Bahu Kerase, Sodal. Egg, Dui, Tini, Sari, Pass. Eduta Uttol Horobhuj. Karan Yer Antokunbur Roman Bazook Echo Akidiruki Komase. Number two to Lagwello Obotol Hoptobhuj. Hoptobhuj Mane Haddal Bahu Thakibo. Bar account Thakibo. Yet egg, do it, tini, sari, pass, soy, hat. Tamne A, B, B, C, C, D, D, E, F, F, G, G, A, by A, G. Yet the kilomi A kunto aquacate with K, B, C, S. Tamne to kibo, obotol, hoptobhuj. Number 3, obotol, panchobhuj. মানে পাঁচ ডাল বাহু থাকিব এ বি বি সি সি ডি ডি ই পাঁচ ডাল আছে অবতল তাৰমানে ইয়াৰ এই কোণটো 180 ডিগ্ৰীতকৈ বেছি আছে এটো হ'ল অবতল পঞ্চভুজ নাম্বাৰ 2 নিম্নলিখিত উত্তল বহুভুজবোৰ আঁকা আৰু প্ৰতিটোৰ প্ৰত্যেকটোৰ কৰ্ণ চিহ্নিত কৰি মুঠ কৰ্ণৰ সংখ্যা লিখা তাহলে এই বহুভুজবোৰ আঁকিব লাগে আৰু প্ৰত্যেকটোৰ কৰ্ণ চিহ্নিত কৰি মুঠ কৰ্ণৰ সংখ্যা লিখিব লাগে এক নম্বৰটো আছে হুকম হৰভুজ প্ৰথমটো আছে হুকম হৰভুজ হুকম হৰভুজ মানে কি তাৰ 6 ডাল বাহু থাকিব কিন্তু প্ৰতি ডাল বাহু কি হ'ব সমান হ'ব মানে 6 ডাল বাহু কি দিব প্ৰত্যেকটো সমান মানে জি বহুভুজৰ প্ৰতিটো যেম জীবন কেটা বাহু থাকিব সমান থাকিব প্ৰতিটো এৰি কি বুলি কয় হুকম ইয়াৰ হৰভুজ সৰল বাহু থাকিব আমি এদৰে অংকন কৰিলোঁ এ বি বি সি সি ডি ডি ই ই এফ এফ এ সৰল বাহু আছে আৰু এই সৰল বাহু কি আছে সমান আছে এ বি সমান বি সি বি সি সমান সি ডি সমান ডি ই আকৌ ডি সমান ই এফ এফ এ এদৰে সমান এতিয়া আমাক কি কৈছিলে প্ৰত্যেকটোৰ কৰ্ণ চিহ্নিত কৰিবলৈ কৰ্ণ কৰ্ণ আমি আমি জানো যে কৰ্ণ আমি কি ধৰি আমি এ সি কৰ্ণ এদৰে অংকন কৰিব পাৰোঁ সেইদৰে বি ডি কৰ্ণ অংকন কৰিব পাৰোঁ মানে কৰ্ণ হ'ব লাগিব সন্নিহিত কোণ হ'ব নালাগে তাৰমানে এ এ কোণটো এই কোণটো সন্নিহিত কোণ হ'ব কিন্তু এইটো এইটোত নহ'ব সেইকাৰণে আমি এই এইটো এইটো আঁকিব পাৰিম এইদৰে এইদৰে আঁকিব পাৰিম এইদৰে আমি কৰ্ণবোৰ আঁকি ল'ব পাৰোঁ এতিয়া আমাক উলিয়াব দিছে মুঠ কৰ্ণৰ সংখ্যা ইয়াত কৰ্ণৰ সংখ্যাবিলাক আমি গণনা কৰিবলৈ অসুবিধা হ'ব পাৰে আমি কিদৰে উলিয়াব পাৰিম হুকম হ'ব মুঠ কৰ্ণৰ সংখ্যাৰ এটা ফৰ্মুলা আছে সূত্ৰ এন ইনটু এন মাইনাছ থ্ৰী বাই টু এন মানে বাহুৰ সংখ্যা আমি যদি এই হুকম হৰভুজটোৰ কৰ্ণৰ সংখ্যা উলিয়াওঁ কিদৰে উলিয়াম যিহেতু এইটো হৰভুজ হৰভুজৰ বাহুৰ সংখ্যা কিমান ছয় ছিক্স ছিক্স পূৰণ 6 minus 3 by 2. তাহলে আমি কি এনে কৰো 6 পূৰণ 6 পৰা 3 বিয়োগ কৰিলে 3 2 6 2 এৰে হৰণ কৰিব পাৰো 3 2 6 3 2 9 তাহলে কেডাল কৰণ হ'ব 9 ডাল অষ্টভুজ তাৰ মানে 8 ডাল ভাও থাকিব এ বি বি সি সি ডি ডি ই এফ এফ জি জি এইচ এইচ এ
এইদরে আটডাল বাহুরে গতিতে এটি হব অষ্টভুজ ইয়ার কর্ণবোর আমি এদের অঙ্কন করে লোক পড়ো যে বিয়ের আমি এইদরে দ্বি শীর্ষবিন্দুটো যোগ করব পড়ো সেইদরে সিয়ের আমি এই শীর্ষবিন্দু ই শীর্ষবিন্দু যোগ করব পড়ো এইদরে আমি কর্ণবোর আঁকি লোক পড়ো এটা কর্ণ সংখ্যা কিদরে উলিয়াম আমি ফর্মুলাটা জানো সূত্রটো এন ইন্টু এন মাইনাস থ্রি বাই টু ইয়াত এনের মান কিমান আছে অষ্টভুজ যেহেতু আটডাল বাহু আছে আমি কি লিখিম এইট এইট মাইনাস থ্রি বাই টু এইট ইন্টু এইটো আটৰ পৰা তিনি বি কৰিলে ফাইভ বাই টু চাৰি দুগুণ আঠ চাৰি পাঁচগুণ বিশ বিশডাল কৰ্ণ আছে ছাত্ৰ ছাত্ৰীসকলে এই কৰ্ণবোৰ যোগ কৰি নিজে অঙ্কন কৰিলে সুবিধা হ'ব এতিয়া তিনি নম্বৰ কোৱেশ্যনলৈ আগবাঢ়িলোঁ নৱভোজ নৱভোজ মানে নডাল বাহু ইয়াত নডাল বাহু হৈছে এ বি বি চি চি ডি ডি ই ই এফ এফ জি জি এইচ এইচ আই এইদৰে এইদৰে আমি শীৰ্ষবিন্দু বি শীৰ্ষবিন্দু আৰু ডি শীৰ্ষবিন্দু যোগ কৰিলে তেনেহ'লে কি হ'ব এইদৰে কৰ্ণ হৈ যাব এইদৰে চি আৰু ই এইদৰে ডি আৰু এফ এইদৰে কৰ্ণবোৰ ছাত্ৰ ছাত্ৰীসকলে নিজে অংকন কৰি ল'ব কৰ্ণৰ সংখ্যা আমি কেতিয়া ল'লাম আমি ফৰ্মুলাটো জানো সূত্ৰতে এন ইন্টু এন মাইনাছ থ্ৰী বাই টু যিহেতু নভোজ আছে নডাল পাব এনৰ মানটো হ'ব ন নাইন মাইনাছ থ্ৰী বাই টু নাইন ইয়াত পূৰণ বুজায় নৰ পৰা তিনি বিক কৰিলে ছয় দুই তিনি দুগুণ ছয় তিনি তিনি দুগুণ সাতাইছ তাৰমানে সাতাইছটা কৰ্ণ চাৰি নম্বৰটোলৈ আগবাঢ়িলোঁ দশভোজ ইয়াত দডাল বাহু আছে এইটো এ বি চি ডি ই এফ জি এইচ আই জে দডাল বাহু আছে এ বি বি চি চি ডি ডি ই ই এফ এফ জি জি এইচ এইচ আই আই জে এইদৰে ইয়াৰ কৰ্ণবোৰ অংকন কৰি ল'ব লাগিব তো কৰ্ণৰ সংখ্যা আমি কেতিয়া উলিয়াম কৰ্ণৰ সংখ্যা এন ইন্টু এন মাইনাছ থ্ৰী বাই টু এনৰ মানটো হ'ল যিহেতু এইটো দশভোজ টেন ইন্টু টেন মাইনাছ থ্ৰী বাই টু টেন ইন্টু দহৰ পৰা তিনি বিক কৰিলে সাত পাঁচ দুগুণ দহ পাঁচত গুণ পঁয়ত্ৰিছটা ইয়াৰ কৰ্ণবোৰ আঁকি ল'ব লাগিব থেংকছ ফৰ ৱাচিং ষ্টে কানেক্টেড ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত কুৱেশ্যন নম্বৰ থ্ৰীৰ পৰা বুজাবলৈ চেষ্টা কৰা হ'ব থেংকছ এ লট